এইটো কথাই হয় যে ললিত ককাইদেউ যিখিনি ট্ৰেইনিং মই কিবা এটা বুজি পোৱা নাই মই লগে লগে কল কৰিছোঁ বা হোৱাটছএপ কৰিছোঁ মোক সম্পূৰ্ণ মানে সহযোগিতা জগাইছে আৰু অকল ট্ৰেইনিঙৰ পিৰিয়ডতে নহয় পিছতো যেতিয়া মই ফাৰ্মখনত কেনেকৈ বনাম এইটো সুবিধা হৈছে এই সকলোখিনি মানে সঁচাকৈ আপোনাক বহুত ধন্যবাদ যে নমস্কাৰ বন্ধু-বান্ধৱীসকল বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত বন্ধুসকল মই আজি বৰ্তমান গুৱাহাটী তেতেলিয়াৰ সুস্মিতা বাইদেউৰ ঘৰলৈ আহিছোঁ বিশেষকৈ তেখেতৰ ফাৰ্মখন চাবলৈ আহিছোঁ মই তেখেত এগৰাকী মহিলা কিন্তু মহিলা হৈও তেখেতে ছাগলী পালন কৰিবলৈ তেখেতৰ মনলৈ আহিছে আৰু তেখেতে ছাগলী পালন কৰিম বুলি এখন সুন্দৰকৈ ফাৰ্ম বনাইছে কিন্তু খুব কম খৰচত আৰু খুব সুন্দৰভাৱে ফাৰ্মখন বনাইছে মানে সুন্দৰ মানে কি ধৰক ফাৰ্মখনত বহুত টকা খৰচ নকৰিলেও যিখিনি বনাইছে যিমানটো সাইজৰে নহওক কিয় ফাৰ্মখনত কিছুমান সুবিধা আছে যিখিনি নেকি এজন ছাগলী পালকক দৰকাৰ হয় যাতে কোনো অসুবিধা যাতে সৃষ্টি নহয় সুন্দৰকৈ যাতে ফাৰ্মখন চলাই নিব পাৰে গতিকে তেখেতে মোৰ পৰা প্ৰশিক্ষণ লৈছে আসলতে তেখেতে প্ৰশিক্ষণ লৈ পেলাই ফাৰ্মখন কৰিছে কিন্তু মোৰো এটা কৰ্তব্য থাকে যিহেতুকে যিসকলে মোৰ পৰা প্ৰশিক্ষণ লয় তেওঁলোকে যদি বিচাৰে তেওঁলোকৰ ফাৰ্মখনত কিবা সুবিধা হৈছে নে নাই বা কিবা অসুবিধা আছে নেকি সেইখিনি দেখুৱাই দিবৰ কাৰণে যদি তেওঁলোকে বিচাৰে তেতিয়াহ'লে মই তেওঁলোকৰ ফাৰ্মলৈ নিজে যাওঁ যিহেতুকে মোৰ পৰা তেওঁলোকে প্ৰশিক্ষণ লৈছে গতিকে প্ৰশিক্ষণ লোৱাৰ কাৰণে মই তেওঁলোকক প্ৰতিটো খোজত যাতে যিমানখিনি পাৰোঁ সিমানখিনি যাতে সহায় কৰি যাব পাৰোঁ তাৰে চেষ্টা কৰোঁ কাৰণ সকলো তেওঁলোকে নিজেই কৰিব লাগিব কিন্তু যিমানখিনি মোৰ অভিজ্ঞতা আছে সেইখিনি যাতে তেওঁলোকৰ লগত মই শ্বেয়াৰ কৰিব পাৰোঁ আৰু যিখিনি নেকি সৰু সুৰা কিবা ভুল হৈ আছে সেইখিনি মই যিমান পাৰোঁ তেওঁলোকক সহায় কৰিবলৈ চেষ্টা কৰোঁ যাতে শুধৰাব পাৰে গতিকে আজি সেইভাৱেই মই গুৱাহাটীলৈ আহিছোঁ তেন্তে আহক বন্ধুসকল সুস্মিতা বাইদেউৰ লগত আপোনালোকো চিনাকি হওক আৰু তেওঁ নিজৰ ফাৰ্মখনৰ বিষয়ে অকণমান জনাব এয়া সুস্মিতা বাইদেউ প্ৰথমতে আপোনাৰ নিজৰ ফাৰ্মখনৰ এড্ৰেছটো আপুনি জনাওক বন্ধুসকলক আমাৰ ফাৰ্মখন হৈছে তেতেলিয়া গুৱাহাটী তেতেলিয়াবুৰী প্ৰাথমিক বিদ্যালয়ৰ সন্মুখতে ঋষি মাৰ্বলছৰ অপজিটৰ ৰাস্তাটো প্ৰথমতে আপুনি এই কথা জনাওক বন্ধুসকলক যে আপুনি এই ছাগলী পালন কৰিম বুলি কিয় ভাবিলে বা আপুনি কেনেকৈ প্ৰেৰণা পালে যে এখন ছাগলী পালন কৰিম বুলি সেইখিনি কথা অকণমান আপুনি জনাওক ছাগলী পালন মই আগতে আমাৰ গাঁৱৰ ঘৰতো কৰা দেখিছোঁ বা সকলোফালে কৰা দেখিছোঁ ইউটিউব ভিডিঅ' দেখিছোঁ ললিত ককাইদেউৰ ভিডিঅ'টো দেখিছোঁৱেই আৰু তাৰপিছতে মোৰ হাজবেণ্ডেও মোক প্ৰেৰণা যোগালে যে ছাগলী পালন এটা ব্যৱসায়টো খুব ভাল হ'ব ডিমাণ্ড আছে আমি নিজেও খাওঁ সকলোৱেও খায় ছাগলীৰ মাংস বহুত জৰুৰী আৰু তাৰপিছত ললিত ককাইদেউৰ ভিডিঅ' চালোঁ আৰু বহুতো ভিডিঅ' চাইছোঁ তাৰপিছত তেখেতক মই ট্ৰেইনিঙৰ কাৰণে ফোন কৰিলোঁ আৰু যেতিয়া কথাখিনি বুজি পালোঁ তেতিয়া ভাবিলোঁ নিশ্চয় মই আগবাঢ়িব পাৰিম সেই আৰু মানে আগতে যিটো কনফিডেঞ্চ আছিলে মই ট্ৰেইনিং লোৱাৰ পিছত সেই কনফিডেঞ্চটো আহিলে যে মই পাৰিম এইটো ইমানো একেবাৰে মানে ৰকেট চাইন্স নহয় পাৰিম যথেষ্ট হেৰি আছে সেইখিনি কৰাৰ পিছত তাৰপিছতে মই এতিয়া আগবাঢ়িবলৈ অলপ একে আৰু প্ৰথম 5টামান ছাগলী আনি আৰম্ভ কৰিছোঁ খুব ভাল লাগিছে কাৰণ ফাৰ্মখন মই নিজেও চাইছোঁ আৰু যদিও প্ৰথম অৱস্থাত সৰুকৈ কৰিব লাগে কাৰণ ময়ো বন্ধুসকলক যিমান পাৰোঁ ভিডিঅ'বিলাকত মই এইটো জনাওঁ যে প্ৰথম অৱস্থাতে ফাৰ্ম এখন ডাঙৰকৈ আৰম্ভ কৰিব নালাগে সৰুৰ পৰা আৰম্ভ কৰিলে নিজৰ এক্সপিৰিয়েঞ্চ বাঢ়ে কাৰণ আপুনি বজাৰৰ পৰা ছাগলীখিনি কিনি অনাটো খুবেই সহজ হয় কিন্তু পিছত সেইখিনি সঞ্চালিত কৰি নিয়াটোহে মেইন কথা গতিকে সৰুকৈ কৰিছে যদিও কোনো কথা নাই লাহে লাহে ডাঙৰ হ'ব মই আৰু এটা কথা জানিব বিচাৰিম কাৰণ মোৰ পৰা বহু বন্ধুৱে প্ৰশিক্ষণ লৈছে সকলোৰে ঘৰততো মই যাব পৰা নাই কিন্তু কাৰোবাৰ ঘৰত তেনেকৈ সময় সুবিধা মিলিলে মই যাওঁ এতিয়া যিহেতুকে আপুনি মোৰ পৰা ছাগলী পালনৰ ওপৰত প্ৰশিক্ষণটো লৈছে তে প্ৰশিক্ষণটো লৈ পেলাই আপুনি কেনেকুৱা পাইছে মানে এনেকুৱা কিবা আছে নেকি যে যিখিনি মই আপোনালোকক বুজোৱা নাই বা আপোনালোকৰ সেই ট্ৰেইনিংখিনি লোৱাৰ পিছত ফাৰ্মখন কৰি যোৱাত কিবা এটা অসুবিধা যদি দেখা দিছে সেইখিনি মোক জনাওক যাতে মই পিছৰ সকলক যাতে মই সেইখিনি শুধৰাই নিব পাৰোঁ যাতে মই সেইখিনি বুজাব পাৰোঁ গতিকে সেইখিনি বিষয়ে অকণমান জনাওক ক'বলৈ গ'লে আপুনি সকলোখিনি শিকাইছে মই এতিয়া ট্ৰেইনিঙৰ আগৰ আৰু পিছৰ এক্সপিৰিয়েঞ্চটো ক'ব পাৰোঁ আগতে কি হৈছিলে প্ৰথম ট্ৰেইনিঙৰ আগত মোৰ ইমান এক্সপিৰিয়েঞ্চ নাই তেতিয়া কি হয় মই ছাগলীক কিমান খানা দিব লাগে কি দিব লাগে কেতিয়া গাভিনী কৰিব হয় কেতিয়া হিট আহে সেইখিনি একেবাৰে আইডিয়া নাছিলে কিন্তু আপোনাৰ যেতিয়া ট্ৰেইনিংটো ল'লোঁ এৰ পৰা জেডলৈকে সম্পূৰ্ণ আছে আৰু হয়তো মাজত কিবা কথা বুজি পোৱা নাই তেতিয়া আৰু মানে এইটো কথাই হয় যে ললিত ককাইদেউ যিখিনি ট্ৰেইনিং মই কিবা এটা বুজি পোৱা নাই মই লগে লগে কল কৰিছোঁ বা হোৱাটছএপ কৰিছোঁ
মোক সম্পূৰ্ণ মানে সহযোগিতা জগাইছে আৰু অকল ট্ৰেইনিঙৰ পিৰিয়ডতে নহয় পিছতো যেতিয়া মই ফাৰ্মখনত কেনেকৈ বনাম এইটো সুবিধা হৈছে এই সকলোখিনি মানে সঁচাকৈ আপোনাক বহুত ধন্যবাদ যে মানে ইমান সহায় কৰিছে আৰু আজি যেতিয়া হ'ল মই ক'লোঁ ফাৰ্মখন আৰম্ভ কৰিলোঁ আহিছে ইয়াত চাইছেহি যে এইটো বস্তু অসুবিধা হ'ব পাৰে এইখিনি বস্তু এনেকৈ কৰিলে ভাল হয় এইখিনি বোলে এইটো ওখ কৰিব লাগিব অলপ এই সকলোখিনি কথা মোক বুজাই দিছে গতিকে মই এইটোৱে ক'ব বিচাৰোঁ যে আপোনাৰ ট্ৰেইনিঙে মানে মোক মানে কনফিডেন্সটো পূৰা আনি দিলে আৰু এতিয়াও মানে মোক আৰু সহযোগিতা যোগাই আছে সেয়াই কওঁ আৰু কি ক'ম ধন্যবাদ আৰু এটা কথা জানক মই মোৰ পৰা যিসকলে ট্ৰেইনিং লৈছে তাৰ বেছিভাগে অনলাইন লৈছে তে এতিয়া এনেকুৱা বহুত বন্ধু আছে যিসকলে নেকি প্ৰশিক্ষণৰ বিষয়ে সোধে কিন্তু তেওঁলোকে এটা কনফিউজ থাকে যে যদি তেওঁলোকক অনলাইন প্ৰশিক্ষণ দিয়া হয় বা তেওঁলোকে যদি মোৰ পৰা অনলাইন প্ৰশিক্ষণ লয় তেতিয়া তেওঁলোকে সেই সম্পূৰ্ণখিনি শিক্ষা পাব নাপায় ধৰি লওক যিবিলাক নেকি প্ৰেক্টিকেল হয় ধৰি লওক এজনী ছাগলী কিবা এটা বেমাৰ হ'লে বেমাৰটো কেনেকৈ চিনি পাব বা যদি সেই বেমাৰটোত কিবা এটা মেডিচিন ইউজ কৰিব লগা হয় বা বেজি এটাই মাৰিব লগা হয় ঠিক সেইখিনি তেওঁলোকে কেনেকৈ কৰিব সেইখিনি বস্তু মই অনলাইনৰ যোগে আপোনালোকক যিখিনি শিকাইছোঁ তে সেইখিনি আপোনালোকে সুবিধামতে কৰিব পাৰিছে নে নাই নে কিবা অনলাইন ট্ৰেইনিং লোৱাত কিবা অসুবিধা পাইছে নেকি আপোনালোকে অনলাইন ট্ৰেইনিং লোৱাত মইতো একো অসুবিধা পোৱা নাই মই অনলাইনে ট্ৰেইনিং লৈছোঁ মই অনলাইন ট্ৰেইনিং লৈ আপোনাৰ সকলোখিনি কথা মানে মই ধৰিব পাৰিছোঁ যিখিনি বুজাইছে ডিটেইলছ বুজাইছে এনেই আপুনি এনেকৈ কৰিব বুলি কৈ থোৱা নাই আপুনি সম্পূৰ্ণ মানে A to Z প্ৰত্যেকটো বস্তু পইণ্ট বাই পইণ্ট এইটো বেমাৰৰ লক্ষণ এনেকুৱা আৰু প্ৰত্যেকটো জাতৰ ছাগলী কেনেকুৱা কোনটো জাতৰ ছাগলী কেনেকুৱা হয় সেই জাতৰ ছাগলীৰ কি ব্যৱহাৰ এই সম্পূৰ্ণখিনি বুজোৱা হৈছে আৰু লগতে কোনটো জাতৰ মানে কি ছাগলীৰ কি বেমাৰ হ'ব পাৰে সেই বেমাৰৰ লক্ষণ কি সেই বেমাৰৰ দৰৱ কি ঘৰুৱা দৰৱ কি ডাক্তৰী দৰৱ কি এই সম্পূৰ্ণখিনি দিয়া হৈছে আৰু সেই প্ৰিভেণ্ট কেনেকৈ কৰিব পাৰোঁ বেমাৰটো আমাৰ হ'লে আমাৰ হয় হ'লে হৈ গ'ল কিন্তু তাৰ আগতে আমি কি কৰিব পাৰোঁ প্ৰিভেণ্ট কেনেকৈ কৰিব পাৰোঁ ছাগলীজনী চৰ্দি হ'লে এতিয়া মোৰ আহি পোৱাৰ পিছতে ছাগলীৰ চৰ্দি হৈছিলে তেতিয়া মই ককাইটোক ফোন কৰিলোঁ ফোন কৰাৰ লগে লগে তেখেতে মোক ক'লে যে এইটো কৰক এনেকুৱা কৰিলে ভাল হ'ব দুদিন পিছতে সেই ছাগলীৰ চৰ্দি সেই তেখেতে যিখিনি হেৰি দিছে এডভাইচেছ সেইমতে কৰোঁতে চৰ্দি ভাল হৈ গ'ল এই ডাক্তৰী দৰৱলৈ যাবই নালাগিলে এই সকলোখিনি মানে মই এইটো কথাই কওঁ যে এই ট্ৰেইনিংটো বহুত জৰুৰী সকলোৱে লোৱাটো উচিত যে হয়তো ছাগলী পালন যিয়ে আছে হয়তো কোনোবাই জানে বহুতে হয়তো কাৰোবাৰ এক্সপিৰিয়েঞ্চ আছে কিন্তু যিসকলে প্ৰথম কৰিবলৈ লৈছে মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চ কৈছোঁ যে এই ট্ৰেইনিংটো ল'লে তেখেতৰ বহুত সুবিধা হ'ব সেইটো আচলতে আপুনি খুব ভাল কথা কৈছে কিয়নো বন্ধুসকল ছাগলী পালন যিটো বিজনেছ সেইটো এটা খুব লাভদায়ক বিজনেছ হয় কিন্তু আমি ছাগলী পালনৰ বিজনেছটো কৰাৰ আগতে মানে তাত আমি প্ৰথম নামাৰ আগতে আমি সদায় কথাখিনি ভালকৈ বুজি লোৱাটো উচিত তেতিয়াহে আমি সেইখিনি লাভ ল'ব পাৰিম কিয়নো ছাগলী পালন ব্যৱসায়টো লাভ আছে কিন্তু যদি আপুনি কথাখিনি ভালকৈ নুবুজাকৈ নাজানাকৈ কৰে তেতিয়া কি হ'ব আপুনি যিখিনি লাভ কৰিম বুলি আশা কৰিছে তাতকৈ হয়তো ডবল আপোনাৰ মানে টকা পইচা এনেই অনৰ্থক যাব কিয়নো বস্তুখিনি আপুনি নুবুজিলে কেতিয়াও আপুনি আগবাঢ়ি যাব নোৱাৰে এতিয়া মই এই ফাৰ্মখনত যেতিয়া আহিলোঁ আহি পেলাই মই এজনী ছাগলীৰ এটা সমস্যা দেখা পালোঁ আহিয়ে মই দেখিছোঁ যে ছাগলীজনীৰ জ্বৰ আছে তে মই বাইদেউক ক'লোঁ যে আপুনি জ্বৰটো জুখি চাওক আৰু তেখেতেও জ্বৰটো জুখি চালে সঁচাকৈ ছাগলীজনীৰ জ্বৰ আছে গতিকে সেইবিলাকে হৈছে এক্সপিৰিয়েঞ্চ তাৰমানে যেতিয়া আপুনি বুজি পাব এতিয়া সেই ছাগলীজনীৰ কথা কৈছোঁ যদি এতিয়া জ্বৰটো বৰ্তমান 103 আছিলে 103 আছিলে হয় গতিকে এই সময়টোতে যদি আপুনি আৰম্ভণি যদি মেডিচিন ইউজ কৰে তেতিয়াহ'লে খুব কম খৰচত আৰু কম সময়ত ছাগলীজনী ৰিকভাৰী হ'ব কিন্তু যদি তাকে নকৰি যদি আপুনি ৰৈ থাকে আপুনি বুজি নাপায় যে বেমাৰ হৈছে আমি মেডিচিন ইউজ কৰিব লাগে তেতিয়া কি হ'ব আপুনি ৰৈ থাকোঁতে ছাগলীজনী বেমাৰ ইমান বাঢ়ি যাব যিটো নেকি আপুনি পিছত সহজতে ঠিক কৰিব নোৱাৰে আৰু ডক্টৰৰ পৰা বহুত টকা খৰচ কৰিব লাগিব বহুত মেডিচিন ইউজ কৰিব লাগিব গতিকে কথাবোৰ ভালকৈ বুজি পেলাই ফাৰ্মখন কৰাটো বেছি দৰকাৰী তেন্তে আহক বন্ধুসকল বাইদেউ ফাৰ্মখন কেনেকৈ বনাইছে আপোনালোককো এবাৰ দেখুৱাওঁ আৰু আমিও চাওঁ ফাৰ্মখন কেনেকৈ চব বনাইছে আৰু কি কি সুবিধা আছে সেইখিনি এবাৰ চাওঁ তে বেক কেমেৰা কৰি মই আপোনালোকক দেখুৱাইছোঁ এইখন হৈছে বাইদেউৰ ফাৰ্মখন আৰু খুব সুন্দৰকৈ এইখিনি দেখিছে বাহিৰত জেগা ৰাখিছে কাৰণ দিনৰ অৱস্থাত ছাগলীখিনি বাহিৰত থয় এতিয়া আপোনালোকে ছাগলী ফাৰ্মখনত বৰ বেছি দেখা নাই কিন্তু যিহেতুকে তেওঁ সকলোখিনি জানি পেলাই ফাৰ্মখন কৰিবলৈ আগবাঢ়িছে গতিকে আশা কৰোঁ খুব কম দিনৰ ভিতৰত ফাৰ্মখনত আপুনি বহুত ছাগলী দেখিব পাব কাৰণ যেতিয়া আপোনাৰ ছাগলী পোৱালিবোৰ বাচিব আৰু খুব সুন্দৰকৈ ডাঙৰ হ'ব তেতিয়া আপোনাৰ ফাৰ্মখন ডাঙৰ হওঁতে বেছি সময় নালাগে গতিকে কিমান ছাগলী আছে সেইটো কথাৰ প্ৰতি লক্ষ্য নকৰি যিখিনি নিয়ম
কৰিব লাগে সেইখিনি ভালকৈ আপোনালোকে জানিব লাগে গতিকে তেতিয়া জানিলেহে আপোনালোকে ধুনীয়াকৈ আগুৱাই যাব পাৰিব এতিয়া চাওক এইখিনি বাহিৰৰ জেগা আৰু তেওঁ ওপৰতো কিছুমান নেট দিছে ইয়াতে কাৰণ সকলো জেগাতে সকলো সুবিধা নাথাকে ইয়াত হয়তো কিবা বাহিৰা চৰাই কিবা অসুবিধা থাকিব পাৰে গতিকে ওপৰতো নেট দিছে আৰু এনেকৈ পাৰ্ট চিষ্টেম কৰি দিছে ঠিক তেনেকৈ যেনেকৈ মোৰ নিজৰ ফাৰ্মখনত যেনেকৈ আছে তেনেকৈ তেওঁলোককো মই শিকাইছোঁ সকলোকে আৰু তেনেকৈ কৰিছে আৰু ইয়াত দেখিছে ইয়াতে ছাগলীখিনি আছে এইটো বাহিৰৰ জেগা আৰু চব পাৰ্ট কৰি দিছে আৰু এইখিনি দেখিছে আপোনাৰ তলত যিখিনি জেগা ৰাখিছে ইয়াতে বাইদেউ কৈছে যে কিবা মুৰ্গী ৰাখিম বুলি গতিকে এতিয়া বৰ্তমান অনা নাই পিছলৈ হয়তো আনিব কাৰণ সুবিধাখিনি ৰাখিছে আৰু চাং চিষ্টেম কৰিছে ফাৰ্মখন তেন্তে আহক ওপৰলৈ যাওঁ আৰু আমি ফাৰ্মখন ধুনীয়াকৈ চাওঁগৈ এইফালেদি এইটো দেখিছে ওপৰলৈ যোৱা ধুনীয়াকৈ চিৰি বনাই দিছে আৰু ইমান সুন্দৰকৈ বনাইছে কম খৰচতে বনাইছে কম খৰচ মানে একেবাৰেতো কম খৰচত ফাৰ্ম বনাব নোৱাৰি তথাপিতো যে প্ৰতিটো বস্তু যে আপোনাৰ লোহাৰৰ ৰড বা চিমেণ্টৰ দি পেলাই যে বনাব লাগিব তেনেকুৱা নহয় কাঠ বাঁহেৰে বনাইছে কিন্তু খুব সুন্দৰকৈ বনাইছে কোনো অসুবিধা নাই এইটো যিটো চিষ্টেমত বনাইছে ছাগলীখিনি ওপৰলৈ উঠোতে বা নামোতে কোনো কষ্ট নাপায় আৰু এয়া চাওক আমি ভিতৰলৈ আহিছোঁ আৰু ফাৰ্মখন ধুনীয়াকৈ চূণ তুণ ছটিয়াই ধুনীয়াকৈ ৰাখিছে আৰু এয়া চাওক ভিতৰৰ অংশ এইখিনি টক্টাৰে তলখন বনাইছে মানে যিখন চাং য'ত থাকিব ছাগলীখিনি চাং চিষ্টেমত যিহেতুকে বনাইছে আৰু এইটো এইফালে কৰিডৰ চিষ্টেমত ৰাখিছে তেওঁ মানে ধৰি লওক আহি পেলাই ধুনীয়াকৈ ছাগলীক যাতে দানা হওক ঘাঁহ হওক দিব পাৰে আৰু তেখেতৰ এটা হয়তো ভুল নহয় আচলতে প্ৰথম আৰম্ভণি এইটো কিছুমান সৰু সুৰা এইবিলাক হ'বই এই যে বাচন দিছে মানে ছাগলীক খুৱাবৰ কাৰণে এইখিনি দিছে তেওঁ ইয়াত ভিতৰতে দানা খুৱায় গতিকে দানা খোৱালে কোনো অসুবিধা নহয় বাৰু কিন্তু পিছলৈ যেতিয়া ছাগলী বাঢ়িব তেতিয়া এইখিনি ডাঙৰ কৰিব লাগিব সেইখিনি মই তেখেতক কৈছোঁ আৰু এয়া চাওক ধুনীয়াকৈ পাৰ্ট চিষ্টেমকৈ বনাই দিছে আৰু এইফালেও চাওক আৰু এই ফাৰ্মখনত কিমানমান টকা খৰচ হৈছে সেইটো মই আপোনালোকক জনাম বাইদেউৰ পৰা সেইটো কথা মই এতিয়াও বৰ্তমান পতা নাই বাইদেউৰ লগত পাতিম আৰু ইয়াত দেখিছে ধুনীয়াকৈ পাৰ্ট কৰি দিছে কোনো অসুবিধা নাই যাতে গাভিনী ছাগলীখিনিও বেলেগকৈ থাকিব পাৰে আৰু যিবিলাক নেকি পাঠা আছে পাঠাবিলাকো যাতে বেলেগকৈ ৰাখিব পাৰে খাচীবিলাকো যাতে বেলেগকৈ ৰাখিব পাৰে গতিকে ধুনীয়াকৈ ৰাখিছে তে আহক বাইদেউৰ লগত এবাৰ কথাখিনি আলোচনা হওঁ যে ফাৰ্মখন বনাওঁতে তেখেতৰ কিমানমান খৰচ হৈছে সেইখিনি কথা মই এবাৰ জানিম আৰু আপোনালোককো জনাম বন্ধুসকল এতিয়া আমি বাইদেউৰ পৰা এইটো কথা জানিম যে ফাৰ্মখন বনাওঁতে কিমান টকা খৰচ হৈছে সেই কথাটো অকণমান বাইদেউৰ পৰা জানিম আপুনি জনাওক ফাৰ্মখন আপোনাৰ বনাওঁতে কিমানখিনি বৰ্তমান খৰচ হৈছে বৰ্তমানলৈকে একজেক্ট এমাউণ্ট ক'ব নোৱাৰিলোঁ হয়তো ওপৰৰ যিখিনি অংশ যিখিনি ছাগলী গঁৰালৰ যিখিনি অংশ সেইখিনিত হয়তো 2 লাখমান টকা খৰচ হৈছে প্ৰায় আপোনাৰ ধৰক গোটেই বস্তুখিনি কিনা কাঠ বাঁহৰ পৰা আদি কৰি কাঠ বাঁহৰ মিস্ত্ৰী খৰচ ধৰি মেলি এইখিনি 2 লাখমান টকা খৰচ হ'ব লাগে বাকীখিনিতো বেলেগেই কিন্তু এইখিনি কথা হ'ল কি বাইদেউ এই ফাৰ্মখনত মানে কেইবাটাও চিষ্টেম কৰিছে প্ৰথম কথা হৈছে তেখেতে মুৰ্গী পুহিবৰ কাৰণে তলত মুৰ্গীৰ কাৰণে কিছুমান গঁৰাল টাইপৰ বনাইছে তো সেইখিনিতো কিছুমান খৰচ হৈছে আৰু এটা কথা 2 লাখ টকা খৰচ হোৱা বুলি কৈছে কিন্তু যদি আপুনি আপোনাৰ গাঁৱত কৰিব বিচাৰে এখেত হ'ল গুৱাহাটীৰ তে গুৱাহাটীত যিকোনো বস্তুৰ মূল্য আমাৰ গাঁৱলীয়াতকৈ প্ৰায় 3 গুণ হয় যিহেতুকে তেওঁ প্ৰতিটো বস্তু কিনিব লগা হৈছে কাঠ বাঁহৰ পৰা আদি কৰি সকলো কিনিব লগা হৈছে কিন্তু যিসকলে নেকি গাঁৱলীয়া জেগাত আছে আৰু সেইসকলে ফাৰ্ম কৰিব বিচাৰিছে তে সেইসকলৰ কাৰণে ইমান টকা খৰচ নহয় কিয়নো তাতে বাঁহ কাঠ সকলো আমাৰ প্ৰায় ঘৰতে আছে গাঁৱলীয়া ঘৰত থাকে আৰু এনেও আপোনাৰ কি হয় আমি গাঁৱত কিনিবলৈ গ'লে যিটো বাঁহৰ নেকি পৰিব 50 টকা সেই বাঁহটো যদি গুৱাহাটীত কিনিব যায় প্ৰায় 150 টকা পৰে গতিকে সেইটো আপোনালোকে আইডিয়া কৰিব পাৰিছে নিশ্চয় গতিকে সেইটো হিচাপত আপোনালোকে চাই পেলাই বনাব পাৰে আৰু এখেতৰ ফাৰ্মখন আপোনালোকক ভিতৰতো দেখুৱাইছোঁ প্ৰায় গপচেই হৈছে কিন্তু আৰম্ভণিতে আপোনালোকে ভাঙি পৰিব নালাগে যিসকলে নেকি ইমানখিনি খৰচ কৰিব বিচৰা নাই সেইসকলে ইয়াতকৈও কমত আৰু সৰুকৈ কৰি হ'লেও আৰম্ভ কৰিব পাৰে তাৰপিছত লাহে লাহে যিটো পুঁজি আপোনালোকে লগাব তাৰ পৰা যিখিনি লাভ পাব তাৰ পৰা লাহে লাহে আপোনালোকে ফাৰ্মখন ষ্টাৰ্ট কৰিব পাৰে হয়নে বাৰু বাইদেউ হয় গতিকে হয় কাৰণ ইয়াত বস্তুৰ বহুত দাম গুৱাহাটীত কাঠেই হওক বাঁহেই হওক ইয়াত বহুত দাম গতিকে বন্ধুসকল আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ আশা কৰোঁ আপোনালোকৰ ভাল লাগিব এইখিনি ইনফৰমেশ্যন পাই পেলাই তেন্তে আজিলৈ ইমানেই জনাইছোঁ বন্ধুসকল পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয় অসম নমস্কাৰ